Hello, my dear students. Passive voiceৰ কেইটামান সেন্টেন্স মই তোমালোকক আজি শিকাবলৈ আগবাঢ়িছো। Passive voiceত বহুতৰে সমস্যা থাকে। মই নোহোৱা কৰি দিম, চিন্তা কৰিব নালাগে। তো আজি কেইটামান সেন্টেন্স আনিছো। প্ৰথম সেন্টেন্স মই কৈছো যে সমস্যাটো সমাধান কৰিব পাৰি। নাইবা সমস্যাটো সমাধান কৰিব পৰা যায়। দুইটা একেই কথা। তো ইয়াৰ ইংৰাজীটো হ'বগৈ the problem can be solved. The problem can be solved. দ্বিতীয় সেন্টেন্স সমস্যাটো সমাধান কৰিব পৰা গৈছিল। The problem could be solved. তৃতীয় সেন্টেন্স সমস্যাটো সমাধান কৰা উচিত। The problem should be solved. আৰু 4 নম্বৰ সেন্টেন্সটো হৈছে যে সমস্যাটো সমাধান কৰিবই লাগিব। জৰুৰী যদি কওঁ আমি সমস্যাটো সমাধান কৰিবই লাগিব। The problem must be solved. এই 4 ধৰণৰ সেন্টেন্স পোৱা যায় পেসিভ ভয়েসত। তো ইয়াত আমি ইয়াৰ পৰা আদ ধৰি পেলাই বেলেগ বেলেগ সেন্টেন্স বনাব পাৰোঁ। যেনেকৈ আমি যদি কওঁ যে ছাৰক ইনভাইট কৰা উচিত। ছাৰ should be invited. ছাৰক ইনভাইট কৰিব পাৰি। ছাৰ can be invited. ছাৰক ইনভাইট কৰিবই লাগিব। ছাৰ must be invited. মই উদাহৰণ দি পেলাইহে বুজাম। বহুতবোৰ উদাহৰণ দিলে বাকীখিনিয়ে নিজে নিজে ক্লিয়াৰ হৈ যায়। তো কথা হৈছে চাবা যে আমি প্ৰথম সেন্টেন্সটো কৈছিলোঁ যে the problem can be solved. সমস্যাটো সমাধান কৰিব পৰা যায় নাইবা পাৰি। এতিয়া আমি তাক নেগেটিভো কৰিব পাৰোঁ। যেনেকৈ the problem can't be solved. সমস্যাটো সমাধান কৰিব নোৱাৰি বা পৰা নাযায়। হ'ব পাৰে যে how can the problem be solved? প্ৰব্লেমটো কেনেকৈ সলভ কৰিব পৰা যায়? Why can't the problem be solved? প্ৰব্লেমটো কেলেই সলভ কৰিব পৰা নাযায়? etc. তো প্ৰব্লেমটো সলভ কৰিব পৰা গৈছিল। The problem could be solved. নেগেটিভ কৰা প্ৰব্লেমটো সলভ কৰিব পৰা হোৱা নাছিল। The problem could not be solved. তেনেকুৱা কৰে। ছাৰক ইনফৰ্ম কৰা উচিত। উচিত হ'লে should আহিব। ছাৰ should be informed. ছাৰক ইনফৰ্ম কৰা উচিত। তো ছাৰক ইনফৰ্ম কৰা উচিত নহয়। ছাৰ shouldn't be informed. কাক ইনফৰ্ম কৰা উচিত? Who should be informed? সকলোকে ইনফৰ্ম কৰা উচিত। Everybody should be informed. সকলোকে ইনভাইট কৰা উচিত। নিমন্ত্ৰণ কৰা উচিত। Everybody should be invited. কাকো ইনভাইট কৰা উচিত নহয়। Nobody should be invited. এনেকৈ আমি বিভিন্ন ধৰণে বনাব পাৰোঁ। নেগেটিভ হ'ব পাৰে, প্ৰশ্ন হ'ব পাৰে। এইটো সমস্যা নহয় আকৌ। আৰু কৈছোঁ লাগিলে যে দুটা কণী খাব পাৰি নাইবা দুটা কণী খাব পৰা যায়। তো 2 eggs can't be eaten. দুটা কণী খাব পৰা যায়, 2 eggs can be eaten. কিন্তু মই যদি কওঁ যে 10টা কণী খাব পৰা নাযায়, 10টা কণী খাব নোৱাৰি, 10 eggs can't be eaten. দুটা কণী খোৱা উচিত, 2 eggs should be eaten. কিন্তু 10টা কণী খোৱা উচিত নহয়, 10 eggs shouldn't be eaten. তো এনেকৈ আমি বাক্যবোৰ বনাব পাৰোঁ। ইয়াৰ উপৰিও আৰু এটা মই সেন্টেন্স আনিছোঁ ইয়াত। সেইটো হৈছে যে আমি কেতিয়াবা কোনোবা এজন লোকক অৰ্ডাৰ দি পেলাই কথা ক'ব নোৱাৰোঁ। তেনেকুৱা পৰিস্থিতি আহে। ফৰ এক্সাম্পল গৰমৰ দিনৰ ক্লাছ জুলাই মাহৰ দুপৰীয়া
আৰু কাৰেণ্ট গৈছে, ষ্টুডেণ্টবিলাকৰ খুব গৰম লাগিছে, ক্লাছ শেষ হ'বলৈ আৰু 10 মিনিটমান আছে যেনিবা। তো তেনেকুৱা অৱস্থাত কোনোবা এজন ষ্টুডেণ্ট যদি অধৈৰ্য হৈ পেলাই ছাৰক কয়, ছাৰ ক্লাছটো শেষ কৰক, তো এনেকৈ ক'লে শুনিবলৈ কিন্তু ভাল নালাগিব। ছাৰক আমি অৰ্ডাৰ দিয়া টাইপত ক'লে ভাল নালাগিব। তো যদি ষ্টুডেণ্টজনে কয় যে ছাৰ ক্লাছটো শেষ কৰক, ছাৰ ফিনিছ দ্য ক্লাছ, এইটো ক'বলৈ অলপ অসুবিধা, নিমিলিবগৈ। কিন্তু তাৰ সলনি এতিয়া কথা হৈছে যে ষ্টুডেণ্টজনে ক'বও লাগিব ছাৰক, ইমান গৰম লাগিছে আৰু ক্লাছ কৰাৰ উপায় নাই, অশান্তি লাগি আহিছে। তো তেতিয়া ষ্টুডেণ্টজনে যদি কয় যে ছাৰ ক্লাছটো শেষ কৰা যাওক, এনেকৈ ক'লে নিশ্চয় বেয়া নালাগিব। তো এইটো যদি আমি ক'ব বিচাৰোঁ তেতিয়া হ'ব কি, যে ছাৰ লেট দ্য ক্লাছ বি ফিনিছড। দুটা কথা হয়। আৰু বেলেগ উদাহৰণ দিব পাৰোঁ। কোনোবা এজন বাথৰুমত গৈ পেলাই কিবা হ'ল, পৰিলে নে কিবা, মুঠতে সাৰ সুৰ নাই, মাতিলেও নেমাতে। আমি বাহিৰত থকাবোৰে ভয় খাম, কি কৰা যায়? তো তেতিয়া মই ছিনিয়ৰ আৰু মোৰ ষ্টুডেণ্ট এজন জুনিয়ৰ, তেওঁ যদি মোক কয় যে ছাৰ দৰ্জাখন ভাঙি দিয়ক, ছাৰ ব্ৰেক দ্য ড'ৰ, তাতো অকণমান শুনিবলৈ ভাল লগা নাই। কিন্তু তেওঁ যদি মোক ছাজেষ্ট কৰি দিয়ে যে ছাৰ দৰ্জাখন ভাঙি দিয়া যাওক, লেট দ্য ড'ৰ বি ব্ৰ'কেন, তো এনেকুৱা হয়। অৰ্থাৎ আমি যেতিয়া অৰ্ডাৰ দি পেলাই ডাঙৰ এজনক, সন্মানীয় মানুহ এজনক কথা ক'ব নোৱাৰোঁ, তেতিয়া আমি অৰ্ডাৰ দিয়াৰ সলনি আমি এই লেট ব্যৱহাৰ কৰি পেলাই চেণ্টেন্সটো ছাজেষ্ট কৰা ধৰণে ক'ব পাৰোঁ, যিটো শুনিবলৈ বেয়া নালাগে। এইখিনি মনত ৰাখিবা। আজিৰ ভিডিঅ'টো ইমানেই। থেংক ইউ ছ' মাছ।